কাতি বৰষুণত তিতি তিতি আজি বস্তা বিচাৰিছোঁ। ঘৰৰ মানুহে ইমান আপত্তি কৰিলে ধানৰ কাৰণে বস্তা লাগে বস্তা লাগে বস্তা বিচাৰি বিচাৰি আজি পাই গ'লোঁ বোকাখাত। বোকাখাতত আছে এনেকুৱা বস্তা, এইটো থৈলা বস্তা, এইটো আছে এইটো কিবা গোটখা বস্তা নে কি বুলি কয় জানো, এইটো নামো নাজানো, এইটো আছে আৰু ভিতৰত যে কিমান আছে ঠিক নাই, গোটেই দম খাই আছে এইটো ঘৰ, এইবিলাক ভিতৰত আছে। এতিয়া কৈ দিছোঁ এইটো বস্তা 20 টকাকৈ কিনে 26 টকাকৈ দিম বুলি কৈছে, 30 টকা কৈছিলে মোক স্পেচিয়েলি 26 টকাকৈ দিম কৈছিলে। এইটো বস্তা আছে এইটো 15 টকাকৈ ধৰিছে, আৰু এইবিলাক আছে আৰু বেলেগ টাইপৰ বস্তা আছে, কি যেনেকুৱা লাগে তেনেকুৱাই পাব আপুনি। কিন্তু এটা কথা হ'ল, এনেকুৱা এটা উদাহৰণ, এই কাইটিক লগ কৰিলে হৈ গ'ল, কিন্তু সদায় থাকে, কিন্তু দিনৰ 12টা বজাৰ পৰা সেই ইয়াত আপুনি লগ পাব, 12টা বজাৰ পাছৰ পৰা লগ পাব, মানে 12:30 বজাৰ পাছৰ পৰা লগ পাব এইজনক। বস্তা আছে, ধানৰ ছিজন, ভাবিলোঁ দেখাই দিওঁ আপোনালোকক ধানৰ ছিজন, আৰু বস্তা নিজে চাই ল'ব, যিয়ে ল'ব বস্তা চাই ল'ব। ধানৰ ছিজন আহিছে, বস্তা লাগে বস্তা লাগে, এয়া মই লৈ লৈছোঁ 50টা আছে ইয়াত, বান্ধি লৈছোঁ স্কুটিত ভৰাম, এতিয়া ভৰাম লৈ যাম, এতিয়া ঘৰলৈ দি পঠাম। আছে বহুত আছে বস্তা আছে, এইবোৰ বস্তা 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 এইবিলাক নিজে বাছি ল'লে হৈ গ'ল। তেখেতক আহি 12টা বজাৰ পিছত কণ্টেক্ট কৰিব, লগ পাব। কণ্টেক্ট নাম্বাৰটো আপোনাৰ আছে নেকি? কণ্টেক্ট নাম্বাৰটো কৈ দিয়ক একবাৰ। 8001 8001 2001 ঠিক আছে, এইটো নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰিলে পাই যাব দেই। আপোনালোকে কণ্টেক্ট কৰিব, কিন্তু 12টা বজাৰ পাছত ন, 12টা বজাৰ পাছত আহে, সন্ধিয়া 4টামান বজালৈকে থাকে, তাৰপিছত আৰু নাথাকে। এড্ৰেছটো কৈ দিছোঁ, আপুনি যদি কমাগাঁও ছাইডৰ পৰা আহে ষ্টেট বেংকটো পাৰ হৈ এটা ডিলাৰ পাব, ছাৰ্ভিচিং চেণ্টাৰ পাব, ছাৰ্ভিচিং চেণ্টাৰ পাৰ হৈ এটা ডিলাৰ পাব, এইটো ডিলাৰ, ডিলাৰৰ কাষেদি সোমাই আহিলে গ'ল। আৰু যদি বোকাখাত কাজিৰঙা ছাইডৰ পৰা আহে UBI বেংক পাৰ হৈ আহি, এইখিনিত সুধিলেই হৈ গ'ল, UBI বেংক পাৰ হৈ আহি এই গছজোপা পাৰ হৈ আহিয়েই এই ডিলাৰটোৰ কাষেদি লেফ্ট ছাইডে সোমাই দিব, গছ পাই যাব আপোনালোকে। এইটো বাঁহৰ ঘৰত আছে গলিটো, এই গলিটোৱেদি আপুনি সোমাই আহিব, আহি পাবই আৰু কেঁচা ঘৰটো দেখিব, পাই যাব। ঠিক আছে, ধন্যবাদ। এতিয়া ভটভটি ৰেডি, আমি যাওঁ দেই, কাইদি বাই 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 বাই। তিতি টাউনত ষ্টাইল মাৰি থাকিলে নহ'ব, এনেই গাঁৱলৈ মাল পঠিয়াব লাগিব, ভাই হাতত পঠিয়াইছোঁ, ভাইক চেনেলৰ কথা কোৱাৰ কাৰণে ডিস্কাউণ্ট লৈছে মোৰ পৰা, 20 টকাত কাম কৰি দিছে, দেখিছ ভাই ভাই ভাই। যাও কি না যাও।